প্রিয় শিক্ষক সকল আজি আমি এই পাঠদান অনুষ্ঠানৰ জৰিয়তে আমি জানো আহক কেনেকে আজি ভাৰতীয় শিক্ষাৰ উৎপত্তি হৈছিলে আমি ইয়াত জানিম প্ৰাক স্বাধীনতাৰ কালছোৱাত শিক্ষা ব্যৱস্থাটো কেনে ধৰণে আছিলে আপোনালকে জানে যে বৈদিক যুগৰ হেখত আৰু মধ্য যুগৰ সময়ছোৱাত মিশনাৰী সকলে আৰু বিভিন্ন ধৰ্মীয় দলসমূহে ভাৰতলৈ কিছুমান বুনিয়াদী শিক্ষা আনিছিল যি সমূহে ব্ৰিটিছ সংঘত আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰতিষ্ঠা হোৱাৰ সময়লৈকে বিভিন্ন সমসাময়িক শাসক আৰু ধনী সমাজৰ দান বৰঙণিৰ দ্বাৰা কিছু সংখ্যক শিশুৰ শিক্ষাৰ চাহিদা পূৰণ কৰিবৰ বাবে বিভিন্ন মাধ্যমেৰে প্ৰদান কৰা হৈছিল যেনে গীৰ্জাঘৰত ইংৰাজী মাধ্যমৰ দ্বাৰা দেশীয় মন্দিৰ আৰু বিদ্যালয়ত সংস্কৃতৰ দ্বাৰা আৰু মাদ্ৰাছাসমূহত পাৰ্চী আৰু আৰবী ভাষাৰ ব্যৱহাৰৰ দ্বাৰা সি যি কি নহওক এই দেশত বৰ্তমান শিক্ষা পদ্ধতি উৎপত্তিৰ ভেটি 16 শতিকাৰ আৰম্ভণিৰ সময়ছোৱা হিচাপে আমি ধৰিব পাৰোঁ ভাৰতীয় ইতিহাসত চাৰ্টাৰ আইন বা চাৰ্টাৰ এক্ট নামৰ মাধ্যমেৰে ৰাজ্যিক শিক্ষা ব্যৱস্থাৰ চৰকাৰীভাৱে আৰম্ভণি হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ এই চাৰ্টাৰ বা চনদৰ প্ৰতি 20 বছৰৰ পিছত ব্ৰিটিছ সংসদৰ দ্বাৰা নবীকৰণ কৰিবলগীয়াও হৈছিল যেতিয়া 1813 চনত পুনৰ চাৰ্টাৰ বা চনদ নবীকৰণ কৰিবলগীয়া হৈছিল তেতিয়া ব্ৰিটিছ সংসদে ইষ্ট ইণ্ডিয়া কোম্পানীক প্ৰতি বছৰে 1,00,000 টকা ধাৰ্য কৰাৰ নিৰ্দেশ দিছিল যাতে ইয়াৰ দ্বাৰা সাহিত্যৰ পুনৰ প্ৰৱৰ্তন আৰু সংবৰ্তন আৰু শিক্ষিত ভাৰতীয় বা ভাৰতীয় দেশীয় বিদ্যমানসকলক উৎসাহ আৰু ব্ৰিটিছৰ ক্ষেত্ৰত মাজত থকা আৱাসীসকলৰ বাবে বিজ্ঞানৰ জ্ঞানৰ আৰম্ভণি আৰু বিকাশ কৰিব পৰা যায় এনেদৰে দেশীয় লোকসকলৰ শিক্ষাৰ বাবে পোনপ্ৰথমৰ বাবে ৰাণী আৰু ইষ্ট ইণ্ডিয়া কোম্পানীয়ে চৰকাৰীভাৱে বিত্তীয় ব্যৱস্থাৰ আয়োজন কৰিছিলে মেকলে ইংৰাজী ভাষাৰ বিপৰীতে আৰবী আৰু সংস্কৃত দুয়োটা দেশীয় ভাষাকে অস্বীকৃতি প্ৰদান কৰিছিল কাৰণ তেওঁৰ মতে ইংৰাজী ভাষা এই দুয়োটা ভাষাৰ বহুগুণে ওপৰত তেওঁৰ দৃঢ় প্ৰতিজ্ঞ আছিল যে তেওঁৰ মতে এই দুয়োটা ভাষাত লিখা সকলো কিতাপৰ মূল্য ইউৰোপীয় এটা ভাল পুথিভঁৰালৰ এঠাক কিতাপৰ সমান প্ৰকৃততে পাশ্চাত্য সাহিত্যৰ স্বাভাৱিক শ্ৰেষ্ঠতা বাৰুকৈয়ে গণ্য কৰা হৈছিল তেখেতে কৈছিল যে এ ছিংগল ছেল্ফ অফ এ গুড ইউৰোপিয়ান লাইব্ৰেৰী ৱাজ ৱৰ্থ দ্য হোল নেটিভ লিটাৰেচাৰ অফ ইণ্ডিয়ান এণ্ড আৰবীয়া The intrinsic superiority of the Western literature is indeed fully admitted. পিছলৈ তেওঁ পৰ্যবেক্ষণ কৰিছিল যে ভাৰতত ইংৰাজী হৈছে শাসক গোষ্ঠীৰ ভাষা ই কেৱল চৰকাৰৰ উচ্চ শ্ৰেণীৰ দেশীয় লোকৰ ভাষা আৰু তেওঁৰ মতে আমি যিবোৰ আৰবী আৰু সংস্কৃত মহাবিদ্যালয়ত খৰচ কৰোঁ সেইবোৰ প্ৰকৃততে এটা মহান লোকচান সেইসমূহ এজন ফুল চেম্পিয়নক দিয়া অৰ্থৰ উপহাৰৰ লেখীয়া তেখেতে কৈছিল যে ৱাট উই স্পেণ্ড অন দ্য আৰবিক এণ্ড সংস্কৃত কলেজেছ ইজ নট মিয়াৰলি এ ডেড লছ টু দ্য কজ অফ ট্ৰুথ ইট ইজ বাউণ্টি মানি পেইড টু ৰাইজ আপ দ্য চেম্পিয়নছ অফ এৰৰ তেওঁ পিছলৈ কৈছিল যে আমাৰ পক্ষে এক সীমিত ক্ষেত্ৰৰ মাজত সকলোকে শিক্ষিত কৰাটো অসম্ভৱ শিক্ষা বিস্তাৰৰ পদ্ধতি সম্পৰ্কত মেকলেৰ মতামত হ'ল যে ভাৰতত এনে এছাম লোকৰ সৃষ্টি কৰিব লাগিব যিসকলে ব্ৰিটিছ শাসক আৰু কোটি কোটি প্ৰজাৰ মধ্যস্থতাকাৰীস্বৰূপে অৱতীৰ্ণ হ'ব এইসকল ভাৰতীয় তেজ মহঙহৰ হ'ব কিন্তু তেওঁলোকৰ ৰুচি আৰু মতামত আৰু নৈতিকতা আৰু বৌদ্ধিক ক্ষেত্ৰত ইংৰাজীৰ লেখীয়া হ'ব লাগিব এই শ্ৰেণীৰ বাবে আমি দেশৰ পৰা এই শ্ৰেণীৰ বাবে আমি দেশৰ পৰম্পৰাগত মাতৃভাষাৰ উপভাষাসমূহক পৰিশ্ৰাৱণ কৰি সেইসমূহক চহকী কৰি পশ্চিমীয়া শব্দাৱলীৰ দ্বাৰা বিজ্ঞান শিক্ষাৰ ক্ষেত্ৰত এক বিশেষ জনগণক জ্ঞান দিয়াৰ অৰ্থে ব্যৱহাৰ কৰা হ'ব ব্ৰিটিছ শাসকৰ হৈ মেকলেৰ প্ৰতিবেদন আৰু নিম্নমুখী পৰিশ্ৰাৱণ নীতি লৰ্ড বেণ্টিংকে গ্ৰহণ কৰিছিল আৰু এক নিৰ্দেশনামা জাৰি কৰিছিল যে ভাৰতীয় শিক্ষা ব্যৱস্থাত শিক্ষাদানৰ মাধ্যম হিচাপে ইংৰাজী ভাষাক গ্ৰহণ কৰা হওক তেতিয়াৰ পৰাই কিছু শতক জুৰি মেকলেৰ প্ৰতিবেদনে ভাৰতীয় শিক্ষাৰ ভেটি গ্ৰহণ কৰিছিল
আৰু আজিও স্বাধীনতাৰ পিছতো মেকলেৰ সেই মতামতৰ প্ৰভাৱ ভাৰতীয় শিক্ষাত দেখা পোৱা যায় আৰু আমি ইংৰাজী ভাষাক শিক্ষাদানৰ মাধ্যম হিচাপে নিম্নস্তৰভাৱে মানি আহিছোঁ গতিকে শিক্ষকসকল আপোনালোকে লক্ষ্য কৰিলে যে কেনেকৈ মেকলেৰ প্ৰতিবেদনে লৰ্ড উইলিয়াম বেণ্টিংকৰ শৈক্ষিক নীতিৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিছিল ই প্ৰায় 40 বছৰ ধৰি বৰ্তি আছিল আৰু 1853 চনত যেতিয়া পুনৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ চাৰ্টাৰ বা সনদ নবীনীকৰণৰ সময় আহিছিল তেতিয়া ব্ৰিটিছ সংসদে ভাৰতীয় শিক্ষাৰ অগ্ৰগতিৰ পুনৰ নিৰীক্ষণো কৰিছিল এই পৰ্যবেক্ষণ আৰু পৰামৰ্শমূলক উদ্ধৰণীসমূহক শিক্ষাৰ চাৰ্টাৰ হিচাপে প্ৰকাশিত হৈছিল যাক উদৰ ঘোষণা পত্ৰ হিচাপে জনা যায় উদৰ ঘোষণা পত্ৰ ভাৰতীয় শিক্ষাৰ মেগনা কাৰ্টা হিচাপেও গণ্য কৰা হ'ল এই ঘোষণা পত্ৰ এক ব্যাপক প্ৰয়োজনীয় শৈক্ষিক দস্তাবেজ যি ভাৰতীয় শিক্ষাৰ ইতিহাসত অদ্বিতীয় স্থান অধিকাৰ কৰি আহিছে ই ভাৰতীয় জনগণৰ শিক্ষাৰ সম্পূৰ্ণ দায়িত্ব কোম্পানীৰ ওপৰত নষ্ট কৰিছিল আৰু ইয়াক অৱহেলা নকৰিবলৈ নিৰ্দেশ দিছিল এই ঘোষণা পত্ৰই ভাৰতীয় শিক্ষাত এক নতুন দিশ প্ৰদৰ্শন কৰিছিল আৰু যাৰ প্ৰভাৱ আজিও দেশৰ শিক্ষা ব্যৱস্থাত পৰিলক্ষিত হোৱা যায় শিক্ষাৰ লক্ষ্য এইটোৱেই আছিল যে ইংৰাজী মাধ্যমেৰে ইউৰোপীয় কলা বিজ্ঞান দৰ্শন আৰু সাহিত্যৰ সম্প্ৰসাৰণ কৰা ইয়াৰ লগতে ভাৰতীয় ভাষাসমূহে সঞ্চাৰণৰ ক্ষেত্ৰত উৎসাহ জনোৱা হৈছিল ৰাজহুৱা সেৱা প্ৰদানকাৰী শ্ৰেণীৰ সৃষ্টিয়ে আছিল মূল উদ্দেশ্য আৰু এই লক্ষ্যৰ বাবে জনশিক্ষাৰ সম্প্ৰসাৰক অধিক গুৰুত্ব দিয়া হৈছিল উদৰ ঘোষণা পত্ৰই প্ৰথমবাৰৰ বাবে 5খন প্ৰদেশত ৰাজহুৱা নিৰ্দেশনা বিভাগৰ সৃষ্টি সম্পৰ্কে পৰামৰ্শ আগবঢ়াইছিল এই প্ৰদেশকেইখন হ'ল বেংগল বম্বে মাদ্ৰাজ পঞ্জাৱ আৰু উত্তৰ পশ্চিম প্ৰদেশ উচ্চ শিক্ষাৰ বাবে সম্পূৰ্ণ সাংগঠনিক দিশেৰে বিশ্ববিদ্যালয় স্থাপনৰ আঁচনিও হাতত লৈছিল তেওঁলোকে বিভিন্ন পৰীক্ষা পৰিচালনা আৰু বিভিন্ন বিষয় আৰু ভাষাৰ ওপৰত ডিগ্ৰী প্ৰদান কৰিব আৰু ইয়াৰ ফলত 1857 চনত পোনপ্ৰথমবাৰৰ বাবে কলিকতা বম্বে আৰু মাদ্ৰাজত 3খনকৈ বিশ্ববিদ্যালয়ো স্থাপন কৰা হৈছিল এই ঘোষণা পত্ৰই শিক্ষাৰ বিভিন্ন দিশত গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়াইছিল যেনে সমগ্ৰ ভাৰতত ক্ৰমাগত শিক্ষাৰ জালিকৰ্ম প্ৰৱৰ্তন যে প্ৰাথমিক বিদ্যালয় উচ্চ বিদ্যালয় ইণ্টাৰমিডিয়েট আৰু মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় ইত্যাদি বিদ্যালয়ক আৰ্থিক সমৰ্থনৰ বাবে সময়ক অনুদান ব্যৱস্থা আৰু মহিলা বা স্ত্ৰী শিক্ষাৰ ব্যৱস্থা শিক্ষকৰ বৃত্তিগত বিকাশৰ প্ৰশিক্ষণ জনসাধাৰণৰ বৃত্তিমূলক যোগ্যতাৰ বিকাশৰ বাবে চিকিৎসা অভিযান্ত্ৰিক আইন আৰু আন আন অনুষ্ঠানৰ স্থাপন ইত্যাদি ভাৰতৰ ভৱিষ্যত শিক্ষা বিকাশৰ বাবে উদৰ ঘোষণা পত্ৰই বহুতো প্ৰয়োজনীয় মূল্যৱান আৰু মৌলিক পৰামৰ্শ আগবঢ়োৱা দেখা গৈছিল ই বিভিন্ন দিশসমূহত নতুন পথ নিৰ্ণয় কৰি দিছিল যেনে শিক্ষাৰ উন্নয়ন শিক্ষাদানৰ মাধ্যম আৰু ভাৰতীয় শিক্ষাৰ বিকাশৰ বাবে ন ন আঁচনিৰ প্ৰস্তাৱ আগবঢ়াইছিল যিসমূহ সুদূৰ ভৱিষ্যতৰ বাবে প্ৰয়োজনীয় আছিল এই ঘোষণা পত্ৰৰ মূল দস্তাবেজৰ প্ৰস্তাৱসমূহৰ এক মহান ঐতিহাসিক মূল্যও আছিল এই ঘোষণা পত্ৰই মাধ্যমিক শিক্ষাৰ লগতে কিছু পৰিমাণে প্ৰাথমিক শিক্ষাকো উৎসাহিত কৰিছিল তথাপি এই ঘোষণা পত্ৰৰ কিছু সংখ্যক মূল পৰামৰ্শক বহু বছৰ ধৰি চলাই নিয়া হোৱা নাছিল আৰু প্ৰকৃতত স্বৰূপ এক বিকৃত ৰূপ দিয়া হৈছিল এই ঘোষণা পত্ৰৰ প্ৰথম 30 বছৰ সময়ছোৱাত চৰকাৰী অনুষ্ঠান সংখ্যা বৃদ্ধি হৈছিল কিন্তু কেৱল খ্ৰীষ্টিয়ান মিছনাৰীসকলৰ বাহিৰে আন আন ব্যক্তিগত প্ৰচেষ্টাক উদগনি জনোৱা হোৱা নাছিল গণশিক্ষা বিস্তাৰৰ পৰিকল্পনা যিমান গুৰুত্ব দিয়া হোৱা নাছিল তথা কোনো মাতৃভাষা সম্বন্ধীয় উচ্চ বিদ্যালয়ত প্ৰতিষ্ঠান হোৱা নাছিল ই নিষ্ঠা সহকাৰে সাৰ্বজনীন সাক্ষৰতাৰ প্ৰচাৰ কৰাও নাছিল এই ঘোষণা পত্ৰই আনকি 100 বছৰৰ পিছতো ভাৰতীয় আকাংক্ষাৰ উন্নতিৰ কল্পনা কৰিব পৰা হোৱা নাছিল আপোনালোকে জানে যে 1857ৰ বিদ্ৰোহৰ পিছত ইষ্ট ইণ্ডিয়া কোম্পানী সম্পূৰ্ণভাৱে ভংগ হৈ গৈছিল আৰু চৰকাৰৰ সম্পূৰ্ণৰূপে ব্ৰিটিছৰ শাসনৰ অধীনত আহিছিল আৰু যাৰ ফলস্বৰূপে সাম্ৰাজ্য বিস্তাৰক অধিক গুৰুত্ব দিয়া হৈছিল আৰু শিক্ষা ব্যৱস্থাক অৱহেলা কৰা হৈছিল
এতিয়া আহক আমি চমুকৈ বিভিন্ন আয়োগৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ। প্ৰথমে আহক আমি হান্টাৰ আয়োগৰ বিষয়ে জানো। উডৰ ঘোষণা পত্ৰৰ কাৰ্যকাৰিতা পৰীক্ষা কৰিবলৈ 1882 চনত হান্টাৰ আয়োগ নিযুক্ত দিয়া হয়, যিয়ে বিদ্যালয় শিক্ষাক দুটা ভাগত বিভক্ত কৰিছিলে, এটা বিশ্ববিদ্যালয় অভিমুখী আৰু আনটো বাণিজ্যিক, ব্যৱসায়িক আৰু কাৰ্যকৰী শিক্ষা। আৰু এইটোৱে বিদ্যালয়ৰ পাঠ্যক্ৰম বিভিন্ন ৰূপত সজোৱাৰ প্ৰথম চেষ্টা, য'ত বৃত্তিমূলক শিক্ষাক অন্তৰ্ভুক্ত কৰা হৈছিল। সি যি কি নহওক, হান্টাৰ আয়োগৰ প্ৰধান বিশেষ পৰামৰ্শসমূহ বিশেষকৈ বাণিজ্যিক, বৃত্তিমূলক আৰু অসাক্ষৰতা শিক্ষাৰ ওপৰত অধিক গুৰুত্ব দিয়া হৈছিল। তথাপিও ৰাইজ অথবা চৰকাৰ হৈছে ইয়াৰ ব্যৱহাৰিক মূল্যৰ পৰামৰ্শসমূহক আদৰি লোৱা নাছিল আৰু পৰামৰ্শসমূহ সম্পূৰ্ণভাৱে অৱহেলা কৰা হৈছিল। যোৱা 150 বছৰ এই সম্পৰ্কত কোনো বিশেষ কাৰ্য হাতত লোৱা নাছিল, আনকি স্বাধীন ভাৰততো এই একেই অৱস্থা আছিল। এতিয়া আহক বিশ্ববিদ্যালয় আয়োগৰ বিষয়ে কিছু জানো। ব্ৰিটিছৰ শাসনকালত স্থাপিত হোৱা বিশ্ববিদ্যালয়সমূহৰ অৱস্থা আৰু অগ্ৰগতিৰ খতিয়ান ল'বলৈ 1902 চনত এখন নতুন কমিছন নিয়োগ কৰা হয়। এই আয়োগে বিশ্ববিদ্যালয়ৰ প্ৰশাসনিক দিশৰ পুনৰগঠনৰ বাবে পৰামৰ্শ আগবঢ়াইছিল আৰু মহাবিদ্যালয়সমূহৰ বিশ্ববিদ্যালয়ৰ দ্বাৰা কঠোৰ আৰু পদ্ধতিগত পৰ্যবেক্ষণ, অনুমোদনৰ ক্ষেত্ৰত কঠোৰতম নীতি আৰু পাঠ্যক্ৰম আৰু পৰীক্ষা পদ্ধতিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সালসলনি। এই আয়োগৰ পৰামৰ্শ অনুযায়ী বিদ্যালয় শিক্ষাৰ গুৰুত্বতা আৰু প্ৰয়োজনীয়তা ভিত্তিত মাধ্যমিক বিদ্যালয়সমূহক বিশ্ববিদ্যালয় নিয়ন্ত্ৰণাধীন কৰা হৈছিল। ভাৰতীয় বিশ্ববিদ্যালয় এক্ট 1904 মতে সকলো বিদ্যালয় বিশ্ববিদ্যালয়ৰ দ্বাৰা মান্যতাপ্ৰাপ্ত হ'ব লাগিব আৰু ইয়াৰ লক্ষ্যত উপনীত হোৱাৰ অৰ্থে কিছু নিয়ম নীতি গঠন কৰা হ'ব। এতিয়া আহক চেডলাৰ কমিছন বা চেডলাৰ আয়োগৰ বিষয়ে জানো। চেডলাৰ আয়োগ, যিটো 1907 চনত গঠিত হৈছিলে, প্ৰথমতে দ্বিতীয় সকলোতকৈ জৰুৰী প্ৰয়োজন হৈছে বিশ্ববিদ্যালয় আৰু শিক্ষাৰ উন্নতিৰ বাবে মাধ্যমিক শিক্ষাৰ বিকাশ সাধন কৰা। মহাবিদ্যালয়ৰ পাঠ্যক্ৰম বিভাজন এই আয়োগৰ আন এক চিন্তনীয় বিষয় আছিল। চেডলাৰ আয়োগে পৰামৰ্শ দিছিল যে উচ্চ শিক্ষা ইণ্টাৰমিডিয়েট পৰীক্ষাত বিভাজিত হ'ব লাগে আৰু মেট্ৰিক পৰীক্ষাত নহয়। আৰু ইয়াৰ লগতে ইণ্টাৰমিডিয়েট কলেজ সৃষ্টিৰ ক্ষেত্ৰত পৰামৰ্শ আগবঢ়াইছিল, যিসমূহে কলা, বিজ্ঞান, চিকিৎসা বিজ্ঞান, অভিযান্ত্ৰিক শিক্ষণ ইত্যাদিৰ শিক্ষাদান কৰিব পাৰে আৰু এইসমূহ স্বাধীন অনুষ্ঠান হ'ব অথবা নিৰ্দিষ্ট উচ্চ বিদ্যালয়সমূহ লগত সংলগ্ন হৈ থাকিব। এই আয়োগে মাধ্যমিক আৰু ইণ্টাৰমিডিয়েট শিক্ষা বোৰ্ড স্থাপনৰ পৰামৰ্শ আগবঢ়াইছিল আৰু প্ৰশাসনীয় পৰিচালনা আৰু মাধ্যমিক শিক্ষাৰ নিয়ন্ত্ৰণৰ অৰ্থে সমৰ্পিত কৰা হৈছিল। দৰাচলতে দ্বাদশ স্তৰৰ ধাৰণা আৰু জুনিয়ৰ কলেজৰ আজিৰ বীজ চেডলাৰ আয়োগেই ৰোপণ কৰিছিল। চেডলাৰ আয়োগৰ ৰিপৰ্ট এক ব্যাপক প্ৰস্তুতি আছিল আৰু ভাৰতৰ বিভিন্ন বিশ্ববিদ্যালয়ে ইয়াৰ পৰামৰ্শসমূহ মানি লৈছিল আৰু পোনপ্ৰথমৰ বাবে এখন আয়োগ উচ্চ বিদ্যালয়ৰ লগত ইণ্টাৰমিডিয়েট শ্ৰেণীৰ সংযোজন আৰু উচ্চ বিদ্যালয় আৰু ইণ্টাৰমিডিয়েট শিক্ষণ নিয়ন্ত্ৰণৰ অৰ্থে শিক্ষা বোৰ্ডৰ স্থাপনৰ পৰামৰ্শ আগবঢ়াইছিল। হাৰ্টক কমিটিৰ বিষয়ে জানো আহক। 1929 চনত দেশৰ শিক্ষাৰ স্থান পুনৰ নিৰীক্ষণৰ বাবে হাৰ্টক কমিটি নিয়োগ কৰা হৈছিল আৰু তেতিয়ালৈকে সমগ্ৰ মাধ্যমিক পাঠ্যক্ৰমৰ মেট্ৰিক পদ্ধতি বিশ্ববিদ্যালয়ৰ দ্বাৰা নিয়ন্ত্ৰিত হৈছিল আৰু এই দোষ আঁতৰাবৰ বাবে এই কমিটিয়ে পৰামৰ্শ দিছিল যে যিসকল বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীৰ কিছুমান নিৰ্দিষ্ট বৃত্তি অনুসৰণ কৰে তেওঁলোকে মধ্য বিদ্যালয় স্তৰতে সমাপ্ত কৰিব লাগিব আৰু তাৰ বাবে বিদ্যালয়ত আৰু অধিক বিবিধ পাঠ্যক্ৰমৰ ব্যৱস্থা থাকিব লাগিব। ছাত্ৰসকলৰ বেছিভাগেই মধ্য স্তৰৰ শেষত উদ্যোগিক আৰু বাণিজ্যিক পেছাত নিয়োজিত কৰাৰ পৰামৰ্শ এই আয়োগে দিছিল, য'ত তেওঁলোকে কাৰিকৰী আৰু উদ্যোগিক বিদ্যালয়ৰ বিশেষ শিক্ষাৰ বাবে প্ৰস্তুত কৰা হ'ব। এই কমিটি শিক্ষক প্ৰশিক্ষণ আৰু মাধ্যমিক শিক্ষকৰ বৃত্তিগত অৱস্থাৰ লগত সংলগ্ন সুবিধাসমূহৰ ওপৰতো আলোকপাত হৈছিল। আহক ছাপ্ৰু কমিটিৰ বিষয়ে জানো। উত্তৰ প্ৰদেশ চৰকাৰে 1934 চনত ছাপ্ৰু কমিটি নিয়োগ কৰিছিল।
তাত কেবল মাত্র উত্তর প্রদেশৰ নিবনুৱা সমস্যাৰ কাৰণসমূহ বাছি উলিয়াবলৈ ই এক নিহকৰখন উপস্থিত হৈছিল যে বৰ্তমানৰ শিক্ষা ব্যৱস্থাই ছাত্ৰসকলক কেৱল পৰীক্ষা আৰু ডিগ্ৰীৰ বাবেহে প্ৰস্তুত কৰে জীৱনৰ কোনো বৃত্তিৰ বাবে নহয় এই কমিটি মাধ্যমিক স্তৰত বিভিন্ন পাঠ্যক্ৰমৰ প্ৰয়োজনীয়তাও অনুভৱ কৰিছিল ইয়াৰ পৰামৰ্শসমূহ আছিল মাধ্যমিক স্তৰত বিভিন্ন পাঠ্যক্ৰমৰ আৰম্ভণি আৰু ইয়াৰ এটা বিশ্ববিদ্যালয় অভিমুখী হ'ব লাগে ইণ্টাৰমিডিয়েট স্তৰত বৰ্জন কৰি মাধ্যমিক স্তৰ এক বছৰলৈ বৃদ্ধি কৰিব লাগে ইয়াৰ অইন এটা পৰামৰ্শ আছিল বৃত্তিমূলক প্ৰশিক্ষণ আৰু শিক্ষা নিম্ন মাধ্যমিক স্তৰৰ সমাপ্তিৰ পিছত আৰম্ভ হ'ব লাগে আনটো পৰামৰ্শ হ'ল বিশ্ববিদ্যালয় ডিগ্ৰী পাঠ্যক্ৰম তিনি বছৰলৈ বৃদ্ধি কৰিব লাগে উড এবটৰ ৰিপৰ্ট চাওঁ আহক 1935 চনত চেণ্ট্ৰেল এডভাইজৰী বৰ্ড অফ এডুকেশ্যনৰ প্ৰস্তাৱ অনুসৰি দুজন বিশেষজ্ঞ উপদেশকাৰী মেছাৰ্ছ এবট আৰু উডক 1936 চনত চৰকাৰক বিশেষকৈ বৃত্তিমূলক শিক্ষাৰ সমস্যাসমূহৰ বাবে উপদেশ দিবলৈ নিমন্ত্ৰণ কৰা হৈছিল এবট উড ৰিপৰ্ট 1937 চনত প্ৰস্তুত কৰা হৈছিল আৰু সাধাৰণ শিক্ষাদান অনুষ্ঠান সমান্তৰালকৈ এক সম্পূৰ্ণ অনুক্ৰমিক বৃত্তিগত অনুষ্ঠান স্থাপনৰ পৰামৰ্শ দিছিল যাৰ পৰামৰ্শৰ ফলস্বৰূপে নতুন এক কাৰিকৰী অনুষ্ঠান পলিটেকনিকৰ আৰম্ভণিও হৈছিল আৰু এই প্ৰদেশসমূহত কাৰিকৰী বাণিজ্যিক আৰু কৃষি উচ্চ বিদ্যালয়ে অসাক্ষৰতা পাঠ্যক্ৰমৰ আৰম্ভণি কৰিছিল এতিয়া আহক আমি ৱাৰ্ধা আঁচনি 1937 চনৰ অথবা বুনিয়াদী শিক্ষা সম্পৰ্কে কিছু আলোচনা কৰোঁ 1937 চনত 7খন প্ৰদেশত প্ৰাদেশিক চৰকাৰৰ দেশীয় প্ৰতিনিধিৰ দ্বাৰা গঠন হৈছিল তেতিয়া তাৰ মুখ্য আকৰ্ষণ আছিল শিক্ষাৰ সংস্কাৰ 1937 চনৰ অক্টোবৰ মাহত ৱাৰ্ধাত অল ইণ্ডিয়া নেশ্যনেল এডুকেশ্যনেল কনফাৰেন্স অনুষ্ঠিত হৈছিল আৰু এই অধিৱেশনত মহাত্মা গান্ধীৰ 7 বছৰ বয়সলৈ মুক্ত আৰু বাধ্যতামূলক শিক্ষাৰ প্ৰস্তাৱনা গ্ৰাহ্য কৰা হৈছিল ই মাতৃভাষাৰ দ্বাৰা সমগ্ৰ জাতিভিত্তিক শিক্ষা হ'ব আৰু এই সময়ছোৱাত শিক্ষাৰ প্ৰক্ৰিয়া কৰ্মভিত্তিক আৰু উপাদানমুখী কাৰ্যকেন্দ্ৰিক হোৱাটো বাঞ্ছনীয় এই অধিৱেশনত এইটো আশা কৰা হৈছিল যে শিশুৰ পৰিৱেশৰ ওপৰত ভিত্তি কৰি সকলো বিকাশ আৰু প্ৰশিক্ষণ তাৰ সমৰ্থতাৰ বৃদ্ধিৰ বাবে দিয়া হ'ব আৰু ই যিমান সম্ভৱ যৌথভাৱে নিৰ্বাচিত হস্তশিল্পৰ ওপৰত দিয়া হ'ব এই প্ৰতিৱেশনত এইটো আশা কৰা হৈছিল যে শিক্ষা ব্যৱস্থা আত্মনিৰ্ভৰশীল হ'ব আৰু ই লাহে লাহে শিক্ষকৰ পৰিশ্ৰমিক ব্যৱস্থাও কৰা হ'ব এতিয়া আহক আমি ছাৰ্জেণ্ট ৰিপৰ্টৰ বিষয়ে জানো চেণ্ট্ৰেল এডভাইজৰী বৰ্ড অফ এডুকেশ্যনে বিশ্বযুদ্ধৰ পিছত শিক্ষাৰ বিকাশ সম্পৰ্কীয় এখন সামগ্ৰিক ৰিপৰ্ট প্ৰস্তুত কৰি যিখন 1944 চনত ছাৰ্জেণ্ট ৰিপৰ্ট নামে জনাজাত হয় ই 3ৰ পৰা 6 বছৰ শিশুৰ প্ৰাক প্ৰাথমিক শিক্ষাৰ এখন শিক্ষা পদ্ধতি কল্পনা কৰিছিল যিখনত সাৰ্বজনীন বাধ্যতামূলক আৰু সকলো শিশুৰ বাবে বিনামূলীয়া প্ৰাথমিক বুনিয়াদী শিক্ষা হ'ব য'ত বয়স 6 বছৰৰ পৰা 11 বছৰ আৰু 11 বছৰৰ পৰা 14 বছৰ হ'ব 6 বছৰৰ পৰা 11 বছৰৰ স্তৰক আমি নিম্ন বুনিয়াদী আৰু 11 বছৰৰ পৰা 14 বছৰক আমি উচ্চ বুনিয়াদী নামেৰে নামাকৰণ কৰিম আৰু এইখন ইতিমধ্যে ৱাৰ্ধা আঁচনিত পৰামৰ্শ আগবঢ়োৱা হৈছিল য'ত বেছি সংখ্যক ছাত্ৰ ছাত্ৰীৰ বাবে উচ্চ বুনিয়াদী বা মধ্য বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ অন্তিম স্তৰ হ'ব এই ৰিপৰ্টখনে ইয়াকো দৰ্শাইছিল যে মধ্য বিদ্যালয় স্তৰত বিভিন্ন পাঠ্যক্ৰমৰ ব্যৱস্থা থাকিব লাগিব এই পাঠ্যসমূহ এনেধৰণে সজোৱা হৈছিল যাতে ছাত্ৰসকলৰ উদ্যোগিক আৰু বাণিজ্যিক বৃত্তিৰ লগতে বিশ্ববিদ্যালয়ত প্ৰৱেশ কৰিব পৰাকৈ প্ৰস্তুত কৰিব পাৰি আন এটা পৰামৰ্শ আছিল যে উচ্চ বিদ্যালয় পাঠ্যক্ৰম 6 বছৰীয়া হ'ব লাগিব বিদ্যালয়ত নামভৰ্তিৰ সাধাৰণ বয়স 11 বছৰ হ'ব লাগে উচ্চ বিদ্যালয়ৰ প্ৰধানতঃ 2 প্ৰকাৰৰ হ'ব লাগে এটা হৈছে শৈক্ষিক আৰু আন এটা হৈছে কাৰিকৰী কিছুমান নিৰ্বাচিত ছাত্ৰৰ বাবে স্নাতক পাঠ্যক্ৰম 3 বছৰীয়া হ'ব লাগে
দুইটাতে উদ্দেশ্য কেৱল ছাত্ৰসকল এটা ভাল সমবিকাশৰ শিক্ষা দিয়াৰ লগতে যৌথভাৱে হেখৰ স্তৰৰ জীৱিকাৰ প্ৰস্তুতিৰ শিক্ষা দিব লাগে যিটো হিহতে বিদ্যালয় এৰাৰ পিছত আৰম্ভণি কৰিব শিক্ষাদানৰ মাধ্যম মাতৃভাষা হ'ব লাগে যি সকল উচ্চ বিদ্যালয়ৰ বাবেও প্ৰযোজ্য হ'ব বয়স্ক সাক্ষৰতাৰ পৰিমাপন প্ৰায় 20 বছৰীয়া শিক্ষকৰ সঠিক প্ৰশিক্ষণৰ সম্পূৰ্ণ সুবিধা শাৰীৰিকভাৱে আৰু মানসিকভাৱে অসক্ষম শিশুৰ সুবিধা বাধ্যতামূলক শাৰীৰিক শিক্ষাৰ সংগঠন সামাজিক আৰু আমোদজনক কাৰ্যৰ সুবিধা ব্যৱস্থা ৰাজ্য 300 কেন্দ্ৰত শিক্ষা বিভাগ খোলা ইত্যাদিসমূহো ছাৰ্জেণ্ট ৰিপৰ্টৰ প্ৰস্তাৱনা আৰু পৰামৰ্শত আছিল ছাৰ্জেণ্ট ৰিপৰ্টে হৈছে প্ৰথম বহল ভিত্তিক ৰিপৰ্ট য'ত শিক্ষকৰ সকলো দিশ আৰু স্তৰক সাঙুৰি লোৱা হৈছিল যেনে প্ৰাক-প্ৰাথমিক প্ৰাথমিক উচ্চ বিদ্যালয় আৰু বিশ্ববিদ্যালয় শিক্ষাৰ লগতে কাৰিকৰী বৃত্তিমূলক আৰু পেচামূলক শিক্ষা ই সকলো ছাত্ৰ ছাত্ৰীৰ সমান সুবিধা প্ৰদান কৰিছিল শিক্ষকতা বৃত্তিক প্ৰধান গুৰুত্ব দিয়া হৈছিল শিক্ষকৰ দৰমহা নিৰিখ আৰু সেৱা ব্যৱস্থাৰ উন্নতিকৰণৰ বাবেও পৰামৰ্শ আগবঢ়োৱা হৈছিল এই ৰিপৰ্টে উৎপাদনমুখী শিক্ষাৰ ওপৰত অধিক গুৰুত্ব আৰু প্ৰদান কৰিছিল ই দেশৰ নিবনুৱা সমস্যাৰ বিষয়ে চিন্তাম্বিত হৈছিল আৰু ভাবিছিল যে শিক্ষাই ইয়াৰ সমাধান কৰিব এই প্ৰস্তাৱনাই স্বাধীন ভাৰতত শিক্ষাৰ ক্ষেত্ৰত ভেটি সুদৃঢ় কৰি থৈ গৈছিল প্ৰিয় শিক্ষকসকল এতিয়া সাৰাংশ হিচাপে আমি এই পাঠদানৰ জৰিয়তে ইয়াকে শিকিলোঁ যে ভাৰতত প্ৰাথমিক শিক্ষা এক সামাজিক সাংস্কৃতিক দৃষ্টিভংগী যিয়ে ভাৰতীয় শিক্ষা ব্যৱস্থাক প্ৰাচীন ভাৰতৰ পৰা আৰম্ভ কৰি প্ৰাক স্বাধীনতাৰ কালচোৱালৈকে বৰ্ণনা কৰিছে এই গোটটোৱে ভাৰতত বৈদিক যুগত চলা শিক্ষা ব্যৱস্থাৰ এক চমু আভাস দিছে এই সময়ৰ শিক্ষা ব্যৱস্থাক অধিক গুৰুত্ব দিয়া হৈছে আৰু জ্ঞানক তৃতীয় চকু সমশক্তি বুলি ধাৰ্য কৰা হৈছে নিঃসন্দেহে শিক্ষাৰ অন্তিম লক্ষ্য হৈছে নিজকে আন সকলো বাসনা আৰু তৃষ্ণাৰ বঞ্চনাৰ পৰা মুক্তি দিয়া ইয়াৰ বাহিৰেও ব্যক্তিৰ সকলো দিশতে যোগ্যতা বৃদ্ধি কৰি যাতে সাংসাৰিক কাৰ্য সুকলমে পালন কৰিব পাৰে তাৰ জ্ঞান দক্ষতা পাব পাৰি আৰু আধ্যাত্মিকতা বোধৰ বাবে চৰিত্ৰ গঠন ব্যক্তিত্বৰ বিকাশ সৃষ্টিশীল আৰু সংৰক্ষণ আৰু সাংস্কৃতিক প্ৰচাৰ ইত্যাদিসমূহ আৰু আন আন লক্ষ্য আৰু উদ্দেশ্যে আছিল প্ৰাচীন ভাৰতীয় শিক্ষাৰ আপোনালোকক পুনৰ নতুন এটা পাঠদানত লগ পাম নমস্কাৰ